Hello students, welcome to my channel Arthur's Veda. So I'm here with a new video of CBSE class 10 history. Okay, in the third video we had discussed about the Napoleonic Code, that is the Civil Code of 1804. আৰু আমি দেখিছিলো তেওঁ দুটা কাম কৰিছিল, এটা ভাল এটা বেয়া। ভালটো এইটো যে Napoleon brought some new administrative policies in the areas he controlled along with France, and বেয়াটো এইটো যে he completely destroyed democracy. Okay, so in this video, that is the video number 4, okay, of the chapter The Rise of Nationalism in Europe, we'll be discussing the part, the making of nationalism in Europe, that how nationalism was brought in Europe, okay, how it was made, making or synonym eta ase formed, F-O-R-Z-E-D, formed, okay, so how it was formed in Europe, okay, tak bonua hoy, okay, nationalism ek agone koisu je nationalism eke rati hoha bostu nohoy. Revolutions সকলে বিভিন্ন মেজার্স বা প্র্যাকটিসেস আনি সমাজত হে ন্যাশনালিজমটো গ্রো কৰে ওকে আৰু ন্যাশনালিজম হৈছে এটা ইমোশন লাভ ফৰ ওয়ানস ওন মাদাৰল্যান্ড তো কথাটো এইটো যে ইউৰোপত যিবোৰ দেশ আজি বৰ্তমান সময়ত আমি জানো যেনেকৈ জাৰ্মানী ইটালী বা সুইজাৰল্যান্ড ৰাইট দোজ ওয়াৰ নট নেশন স্টেটস ওকে সো আজি যিবোৰ নেশন হয় সেই সময়ত নেশন ষ্টেট আৰম্ভ হৈতে এই জায়গাবোৰ নাছিলে ওকে. So what we know today as Germany, Italy and Switzerland were divided into kingdoms, duchies and cantons. So kingdoms মানে কি এটা ইয়াতে এটা আৰু কথা কম, kingdoms আৰু empire মাজত এটা difference আছে. Kingdom মানে এটা single territory যদি এজন ৰজা বা এজন ব্যক্তি যদি শাসন কৰে তো kingdom বুলি কয়, আৰু empire মানে হৈছে suppose বহুত টেৰিটৰি একেলগে শাসন কৰে, এটা Austro-Hungarian empire. Why? Because many countries came out from that whole territory in which Austro-Hungarian empire was there. মানে বিভিন্ন টেরিটরি একেলগে কন্ট্রোল কৰি আছিল আৰু তাৰপা বিভিন্ন কান্ট্ৰিজ বিভিন্ন নেশন ফৰ্ম। সো দ্যাটস হোৱাই ইট ইজ কল্ড এজ এম্পায়াৰ। আৰু টেরিটরি বুলি ক'লে এটা সিঙ্গল এৰিয়া, তাৰপা মানে এনেকুৱা নহয় যে সাতটা জেগাত একেলগে শাসন কৰি আছে, সাতটা জেগাত যদি একেলগে শাসন কৰি থাকে তাক আমি এম্পায়াৰ বুলি কওঁ। সিঙ্গল যদি এটা এৰিয়াত কন্ট্ৰোল কৰি আছে তেতিয়াহ'লে কিংডম বুলি কওঁ। তো বৰ্তমানৰ যি সুইজাৰল্যান্ড বা জাৰ্মানী বা ইটালী যিবোৰ আমি নেশন ষ্টেট হিচাপে আজি বৰ্তমান সময়ত আমি দেখা পাওঁ সেইবোৰ কি আছিলে, এটা সময়ত কিংডম আছিলে, ৰজাই শাসন কৰিছিলে, বা ডাচিজ আছিলে। ডাচিজ মানে ডিউকে শাসন কৰিছিলে, ডিউক ওকে, ডিউকে শাসন কৰিছিলে, বা কেণ্টন আছিলে। কেণ্টন মানে এডমিনিষ্ট্ৰেটিভ ডিভিজন, এটা ভেৰি স্মল মানে এটা প্ৰভিন্স নিচিনা, য'ত এজন এডমিনিষ্ট্ৰেটৰ থাকে, তেওঁৰ ওচৰত পাৱাৰ থাকে, তেওঁৱে কণ্ট্ৰল কৰে, তো সেইটো কেণ্টন বুলি কয়। চ' দিজ ৱেৰ লাইক ডেট ওকে। তো লেটাৰ অন গ্ৰেজুৱেলি দে ফৰ্ম নেশ্যন ষ্টেট। আৰু আগতে কৈছোঁ যে নেশ্যন ষ্টেট ফৰ্ম হোৱাৰ আগত প্ৰথম পৰ্যায় হৈছে কালেক্টিভ আইডেণ্টিটি গ্ৰ' কৰা, কাৰণ কালেক্টিভ আইডেণ্টিটি গ্ৰ' হ'লে এটা জেগাত মানুহবোৰৰ মাজত কি হ'ব, কমননেছ হ'ব। কমননেছে নেশ্যনেলিজিম আনাত সহায় কৰিব, আৰু নেশ্যনেলিজিম যেতিয়া আহিব তাৰ পিছতহে নেশ্যন ষ্টেট ফৰ্ম হয় ওকে। চ' দিছ ইজ দ্য প্ৰচেছ মানে অফ ইভলিউশ্যন ওকে। মানে এখন এটা টেৰিটৰি কেনেকৈ ইভলভ হয় এখন দেশলৈ, এটা নেশ্যনলৈ, এইটো দিছ ইজ দ্য প্ৰচেছ ওকে। ইণ্ডিয়াটো যদি আমি চাওঁ তেতিয়াহ'লে দেখা পাওঁ যে ব্ৰিটিছ অহাৰ পিছত স্বদেশী মুভমেণ্ট যেতিয়া হৈছিল 1905, তেতিয়া আমাৰ নেশ্যনেলিজিম গ্ৰ' হৈছিলে, এণ্ড ব্ৰিটিছ যোৱাৰ পিছত 1947ত আমি নেশ্যন ষ্টেট হিচাপে ফৰ্ম ওকে। কিন্তু আমাৰ গোটেই নেশ্যনেলিজিমটোৰ তালিকাটো অলপ বেলেগ হয়, কাৰণ কি আমি ৰজাৰ এগেইনষ্টে যুঁজা নাছিলোঁ, আমি ইম্পেৰিয়েলিজিমৰ এগেইনষ্টে যুঁজিছিলোঁ, যেনেকৈ ব্ৰিটিছৰ এগেইনষ্টে, বিকজ দে ৱেৰ তাহাঁতে আমাৰ ইয়াতে কলনি এষ্টাব্লিছ কৰিছিলে ৰাইট ওকে। So what we know today as Germany, Italy and Switzerland were divided into kingdoms, duchies that is ruled by duke, and cantons ruled by an administrator whose rulers had their autonomous territories. Autonomous word to auto মানে self, মানে যিবোৰ ruler আছিলে কিংডমবোৰৰ বা ডাচিছৰ বা কেণ্টনছৰ, these rulers had self মানে কি বুলি কওঁ সেলফ রুল কৰিছিলে, তেওঁলোকে নিজৰ ইচ্ছা মতে ৰুল কৰিছিলে। এনেকুৱা নাছিলে কিবা কনষ্টিটিউশ্যন আছে বা লেজিসলেচাৰ আছে, এক্সিকিউটিভ জুডিচিয়াৰী কিবা আছে, হোৱাট এভাৰ দে লাইক ৱাজ গুড অৰ বেড, দে ইউজ টু ডু একৰ্ডিংলি ওকে। Eastern and Central Europe were under autocratic monarchies within the territories of which lived diverse people. So Eastern of Central Europe এইবোৰ গোটেই জেগা অটোক্ৰেটিক মনাৰ্ক কিছুমান আণ্ডাৰত আছিল। অটোক্ৰেটিক মানে সেই সেলফ ৰুল কৰিছিলে কিছুমান ৰজাই ওকে। আৰু তাৰে ভিতৰত আছিলে বিভিন্ন ধৰণৰ মানুহ, ডাইভাৰ্ছ পিপল মানে বিভিন্ন ভাষাৰ বিভিন্ন ধৰ্মৰ মানুহ আছিলে। কমননেছ একো নাছিলে, কালেক্টিভ আইডেণ্টিটি একো নাছিলে ওকে। They did not see themselves as sharing a collective identity or common culture. So there was no kind of common identity or commonness among them.
amongst them. So nationalism ahibor time lagibo karon commonness agot dorkar nationalism anar karone. Okay, often they even spoke different languages and belonged to different ethnic groups. So they were from different tribe. Okay, they used to speak different languages. So yare Habsburg empire kotha koise. Okay, so ইয়াৰ পৰা বৰ বিশেষ একো ধৰণৰ ইমান এটা ইম্পৰ্টেণ্ট কুৱেশ্যন নাহে বৰ অকল কথাটো কৈছে যে হেছবাৰ্গ এম্পায়াৰৰ উদাহৰণ দি যে ইমান এটা বিশাল এটা এম্পায়াৰ আছিলে তাৰ ভিতৰত বিভিন্ন ধৰণৰ মানুহ আছিলে বেলেগ বেলেগ জেগা আছিলে মানুহবোৰৰ মাজত একো ধৰণৰ কালেক্টিভ আইডেণ্টিটি বা কমননেছ নাছিলে অ'কে চ' সেইবোৰ সেই এম্পায়াৰৰ পৰা আজি বিভিন্ন নেশ্যন ফৰ্ম হৈছে ওলাই আহিছে তাৰ পৰা অ'কে such differences did not easily promote a sense of political unity. So there was no political unity among these places, among these empires or kingdoms or cantons or whatever you say. It a political unity ka koy. Political unity ultimately nation state ke bujhai ase. Eta ami map pura ami dekha paisu bharator map. To map duta prokar thake physical map aru political map. Political map on ami dekha pao states puror naam thake, states or capital or naam thake, right? Aru physical map ot ki thake amar bibhinno rivers, mountains eipuror kotha thake. Okay. Political map he united he nation khonok koy. Okay, jor bibhinno jaga ase capital ase rajdhani ase all these things. So there was no political unity among these places. Okay, the only tie binding these diverse groups together was a common allegiance to the empire. Mane manubor bibhinno ethnic tribe asile bibhinno bhashar asile okol ekmatro commonness etu asile they all were under a single ruler. মানে সেই ৰুলাৰজনৰ প্ৰতি তেওঁলোকৰ ৰেসপেক্ট বা তেওঁলোকে যে ৰুলাৰজনৰ ওচৰত সাৰেন্ডাৰ কৰে তেওঁলোক যে প্ৰজা হয় দ্যাট ইজ দা অনলি কমননেস এটা আহোম কিংডমৰ ভিতৰত বিভিন্ন জায়গা বেলেগ বেলেগ ধৰণৰ মানুহ আছিল মোগল যেটো কিংডম ডাইনেষ্টি তাৰে আন্ডাৰত বিভিন্ন জায়গা আছিল বেলেগ বেলেগ ভাষাৰ মানুহ আছিল আৰু কমননেস বুলিবলৈ একো নাছিল একমাত্ৰ এটাই আছিল সেইটো আছিল যে ৰজা আমাৰ একে ৰজা একজন আমাৰ সবৰে ৰজা তেখেত ঠিক আছে সো ইট ওয়াজ দা সেম ইন ইউৰোপ অলসো ওকে সো লেটস কাম টু দা সেকেন্ড টপিক 80 minutes. Sorry. এটা কথাটো হৈছে যে the making of nationalism in Europe topic to ইতিয়া আহিছে কাৰণ মই আগতে কৈছো just like you watch the movies মানে ক্লাইমেক্সৰ বা হেফৰ পাৰ্টটো কিবা আগত দেখায় কপকে মাৰ্ডাৰ সিন এটা ষ্টাৰ্ট হৈছে ঠিক আছে তুমি হলত গৈ বহিছা বা ল্যাপটপতে চাই আছো যতে চাই নোচোৱাই গৈ তুমি একো বুজি পোৱা নাই প্ৰথম 5 মিনিট একো ধৰিব পৰা নাই কি হৈ আছে কিন্তু গ্ৰেজুৱেলি কি হ'ব এই সিনেমাখন আনফোল্ড হৈ গৈ থাকে ষ্টৰীটো আনফোল্ড হৈ গৈ থাকে আৰু মাজ মানলৈ তুমি মানে গম পোৱা যে আচ্ছা দিস ইজ দ্য হিৰো দিস ইজ দ্য ভিলেন দিস ইজ দ্য হোল টপিক দিস ইজ দ্য হোল সিন ৰাইট তো সিমিলাৰলি ইয়াতে এনেকুৱা ধৰণে আৰম্ভ হৈছে ইয়াতে প্ৰথম আৰম্ভণিতে এইটো কথা ক'লে যে দ্য মেকিং অফ নেশ্যনেলিজম ইন ইউৰোপ ওকে এটা কেনেকৈ বনাব কেনেকৈ পৰ্যায়টো আহিব প্ৰথম আমি বুজিলো যে এম্পায়াৰ বা কিংডম কাক কোৱা হয় বা সুইজাৰল্যান্ড জাৰ্মানী বা ইটালী এইবোৰ আজি যেনেকৈ আমি তাহাঁতক নেশ্যন ষ্টেট হিচাপে চাওঁ সেই সময়ত নেশ্যন ষ্টেট নাছিলে ওকে নেশ্যন ষ্টেট নাছিলে যদি কি আছিলে there were some autonomous territories under autocratic monarchy right আৰু এনেকুৱা আছিল মানুহবোৰো সেই ৰজাৰ আণ্ডাৰ যিবোৰ প্ৰজা আছিল প্ৰজাবোৰৰ মাজত ডাইভাৰ্চিটি আছিল people were of different languages and different tribes only commonness was that their allegiance towards the emperor okay now you see one thing the next topic the aristocracy and the new middle classes aristocracy word to prior history okay aristocrats বুলি ক'লে সম্ভ্ৰান্ত এটা কথা হৈছে আজি তাৰিখত আজি বৰ্তমান সময়ত যদি সম্ভ্ৰান্ত বুলি কওঁ কোনবোৰ পৰিয়াল obviously আমি প্ৰথমটো এইটো মাথাত যায় যে যিসকলে বিজনেস বেপাৰ বাণিজ্য কৰি ভাল ওয়েল টু ডু ইনকাম কৰিছে সেইবোৰ সম্ভ্ৰান্ত পৰিয়াল বা ওয়েল এডুকেটেড ভাল তেওঁলোকৰ নাম আছে দোজ আৰ ওয়েল টু ডু পিপলস অফ দ্য সোসাইটি ৰাইট তো সেই সময়ত যদি যাওঁ এটো ভাৰতে হওক বা ইউৰোপে হওক যিকোনো সময় জায়গা ঠিক আছে সেই সময়ত এরিস্টক্ৰেটছ বুলি ক'লে কি বুজাব obviously মানে ৰজাৰ মন্ত্ৰী সকল বা ল্যান্ড ওনাৰ্স সকল ৰাইট কাৰণ এই জমিদাৰ সকল ফিউডাল লৰ্ডছ মই পঢ়াইছো আগতে ফিউডাল লৰ্ডছ আন্ডাৰ সাৰ্ফে কাম কৰিছিলে সাৰ্ভডম এণ্ড দে ইউজ টু পে হোৱাট মেনোৰিয়েল ডিউজ ওকে এটা পইচা দিছিলে জমিদাৰক ফিউডাল লৰ্ডছ মানে জমিদাৰ ওকে সো দোজ वर এরিস্টক্ৰেটছ এতিয়া কথাটো হৈছে যে আমি জানো যে পিপল were of diverse tribes and culture and language and even religion also তেওঁলোকৰ মাজত কোনো ধৰণৰ কমননেস নাই কিন্তু এই যিখিনি এরিস্টক্ৰেটছ আছিল তেওঁলোকৰ মাজত কিন্তু কমননেস আছে আজি যদি তুমি চোৱা আজি ইউৰোপৰ
বিভিন্ন দেশৰ বিভিন্ন কণ্টিনেণ্টৰ মানুহৰ মাজত একো ধৰণৰ বৰটা এনেকুৱা সিমিলাৰিটি নাই ভাষা হওক কিবা হওক বা কালচাৰ হওক হোৱাটএভাৰ ৰিলিজন হওক সব বেলেগ বেলেগ আমি পাম ঠিক আছে কিন্তু এটা ভাৰতৰে সেই 10% ৰিচ এলাইড পিপল ঠিক আছে তেওঁলোকে হওক বা আমেৰিকাৰে হওক 10% এলাইড পিপল ৰাছিয়াৰে হওক জাৰ্মানী হওক এই মানুহবোৰৰ মাজত কিন্তু যদি কালি চিনাকি হয় তেওঁলোকে কিন্তু ইজিলি তেওঁলোকে মিলি যাব কিয় মিলি যাব বিকজ তেওঁলোকৰ মেইন বিজনেছ আজি ইলন মাস্কক যদি ৰতন টাটাৰ কথা হতে চিনি পায় ৰতন টাটাক যদি ইলন মাস্কৰ কথা হতে চিনি পায় why because they belong to the same category okay same level and their main profession is business right so kitaba je ratan tata elon musk log paile to obviously hindi kotha napate common language ki patibo english patibo so yato enukwa dhoro jodio manubor majot ekko dhonor commonness nai there was no collective identity kintu aristocrats sokolor bibhinno jagar aristocrats sokolor majot kintu eta sasi nai ase আৰু যেতিয়া তেওঁলোকৰ মাজত কিবা মিটিং হৈছিল বা ডিপ্লোমেসি হৈছিল কিবা কথা বতৰা হৈছিল বিজনেস ডিল হৈছিল হোৱাটএভাৰ তেতিয়া তেওঁলোকৰ কমন লেংগুৱেজ আছিল ফ্ৰেঞ্চ ফ্ৰেঞ্চ was the language spoken among them okay আৰু ইভেন বিয়া বাৰু মানে নিজৰ ল'ৰা ছোৱালী বিয়া দি পিনে তেওঁলোকৰ এনেকুৱা ধৰণৰ টাই আপো কৰিছে আই যেনেকৈ তুমি চাবা যে আম্বানী ঘৰ বিয়া আহি আছে ৰাইট তো বিয়া যেতিয়া কৰাইছে আম্বানী পুতেকাক কৰাইছে অবভিয়াছলি সেম ক্যাটাগৰী সেম লেভেলৰ এনেকুৱা মানুহ আছে বিকজ দে তেওঁলোকৰ মিলি যায় তেওঁলোকৰ গোটেই মানে লাইফষ্টাইল বিকজ দেয়াৰ ৱে অফ লাইভলিহুড ইজ সেম ৰাইট সো ইটস দ্য সেম হিয়াৰ So socially and politically, a landed aristocracy was the dominant class on the continent. So Europe continent, a landed aristocracy, so-called zamindar, so-called dominant class. They had the wealth and power and everything. Okay. The members of this class were united by a common way of life. So they all way of life because after all they are doing the same work and they are all having dominance in the society. Cut across regional divisions. Mane jodio they all beleg jagar by boundaries they are cut off, but their way of life was similar. They owned estates মানে এতিয়া তুমি suppose গাঁৱত তুমি 100-200 বিঘা মাটি কিনিলা ঠিক আছে তাতে খেতি কৰিছা obviously এটা ঘৰ এটা বনাব লাগিব চোৱা চিতাৰ কাৰণে তো those can be called as estate okay তো তেওঁলোকৰ estates আছিলে কান্ট্ৰি সাইড মানে গাঁৱৰ ফালে ঠিক আছে and also town house আৰু চহৰতো তেওঁলোকৰ ঘৰ আছে তাৰ পৰা এইটো বুজা যায় যে এটা যেনেকৈ আমাৰ এলাইট ক্লাছ বা সেলিব্ৰিটি সকল আছে বা ডুবাইত ঘৰ আছে আমেৰিকাত কিবা আছে ক'ৰবাৰ আইলেণ্ডত তাহাঁতৰ নিজাকে আইল্যান্ড কিনি থোৱা আছে তারপর এনেকুৱা নহয় যে অকল ইন্ডিয়াতে থাকে ইন্ডিয়াতে এটা পার্টিকুলার জায়গা ঘৰটা আছে তাতে থাকে they have their own houses and properties in different location of the world right so these landed aristocrats were like that they had estates in the rural area in the countryside that is a rural area মানে গাঁৱৰ ফালে and in the towns also they used to have their houses they spoke French for purpose of diplomacy in high society তো তেওঁলোকে নিজৰ যেতিয়া কিবা বিজনেস ডিল কৰিব লগা whatever বা কিবা মিটিং হয় they used to speak the language French তো French was the common language আজি যদি ইলন মাস্ক বা টাটাৰ মাজত যদি কিবা ডিল হয় বা তেওঁলোকে যদি কথা পাতে কোৱা যদি লগ পাই যায় ওকে কোনটো ভাষাত কথা পাতিব ইংৰাজী ভাষাত obviously so same way okay their families were often connected by ties of marriage তো নিজৰ ল'ৰা ছোৱালী এনেকে বিয়া বাৰু দি পিনে এনেকুৱা ধৰণৰ কানেকশ্যন বিল্ড আপ কৰিছিলে সেই লেণ্ডেড এৰিষ্টক্ৰেটছ সকলে নিজৰ মাজত okay this powerful aristocracy was however numerically a small group আৰু obviously allied class সদায় গ্ৰুপ টু পপুলেশন তো কমে আজি ইন্ডিয়াত যদি আমাৰ 10% হাৰ্ডলি 20% এনেকুৱা পপুলেশন হ'ব okay allied class যিখিনি একদম টপ লেভেল okay তো তাহাঁতৰ পপুলেশন এন্টায়াৰ ইউৰোপত বহুত কম আছিল বাট তেওঁলোকৰ মাজত এটা কানেকশ্যন আছিল যদি সাধাৰণ জনতাৰ একো তেনেকুৱা কানেকশ্যন নাছিলে কোনো কালেক্টিভ আইডেন্টিটি নাছিলে বা কোনো কমননেছ নাছিলে to the west the bulk of the land was farmed by tenants okay so what do you mean by tenants western fale europe western fale tenants সকলে খেতি কৰিছিল tenants মানে ভাৰতীয় এটা সাপোজ তুমি যদি বা মই এতিয়া ভাড়া ঘৰটা আছে মোৰ ল্যান্ডলৰ্ড আছে ৰুমৰ মালিক আছে তো ৰুমৰ মালিকক মই ভাড়া দিম তেনেকুৱা ধৰণৰ তো western fale কি হৈছিল যিবোৰ মেজৰিটি অফ দা ল্যান্ড খেতি কোনে কৰিছিল tenants সকলে কৰিছিল মানে ভাড়া এটা দিছিলে খেতি কৰিছিল and small owners মানে কিছুমান small owner আছে small holding একদম ডাঙৰ ভাষ্ট এৰিয়া নহয় অলপমান মাটি যাতে খেতি কৰে while in eastern and central এইবোৰ হৈছে সাধাৰণ মানুহৰ কথা কৈছে while in eastern and central Europe the pattern of land holding was characterized by vast estates which were cultivated by serf central and eastern Europe দেখা গৈছিল vast estate আছিল একদম vast area আছিল খেতি আৰু এটা খেতি কৰিছিল কোনে landless laborer মানে serf মানে হৈছে landless labor যাৰ নিজৰ মাটি নাই
তেওঁলোকে এই ল্যান্ডেড এরিস্টোক্রেটছৰ আন্ডাৰ তেওঁলোকে কাম কৰিছে সো দিস ওয়াজ the whole scenario of the society. The landed aristocrats were there, their population was very less, but they were very much connected through their way of life. Their common language they used to speak amongst them was French, and they used to have a good healthy relation by ties of marriage. Okay, and the other part of the population, and their numbers were very less. খুব কম সংখ্যক তেওঁলোকৰ জনসংখ্যা ওকে বাকি মেজৰিটি মানুহ কি আছিল টেনেন্টস আছিল স্মল ওনাৰ্স আছিল বা সাৰ্ভ আছিল so this was the population at the very beginning okay so wait okay in the west and some parts of central Europe the growth of industrial production and trade আৰু west আৰু central Europe ৰ ফালে অলপ বেপাৰ বাণিজ্য হোৱা আৰম্ভ হৈছে আৰু ইভেন ইন্ডাষ্ট্ৰিয়েল প্ৰডাকশন ষ্টাৰ্ট হৈছে তাৰ পৰা এইটো বুজা যায় য'ত ইন্ডাষ্ট্ৰি ষ্টাৰ্ট হৈছে বেপাৰ বাণিজ্য হৈছে অবভিয়াছলি তাতে টাউন সেটআপ হ'ব এতিয়া তো টাউনস are set up that way meant the growth of towns and the emergence of commercial classes whose existence was based on the production for the market তো এটা কমাৰ্শিয়াল ক্লাছৰ আৰম্ভণি এইবোৰ ইনিশিয়েল আজি এইবোৰ বস্তু কম অন্ধে কোনবা বেপাৰ কৰি আছে কোনবা চাকৰি কৰি আছে কোনবা ফ্যাক্টৰীত কাম কৰে বাট দোজ ওয়ার দ্য ইনিশিয়াল ডেজ ইন দ্য এন্টায়ার ওয়ার্ল্ড when it started ঠিক আছে তো সেন্ট্রাল আৰু ওয়েস্টার্ন ইউৰোপত পাকিস্তান জায়গা দেখা পোৱা গৈছে বেপাৰ বাণিজ্য হৈ আছে ইন্ডাষ্ট্ৰিয়েল প্ৰডাকশন হৈ আছে মানে ইন্ডাষ্ট্ৰি বস্তু বনাই আছে তাৰ মাৰ্কেট সেটআপ হৈ আছে মানুহৰ নিডস বেছি হৈ আছে ওকে তো কমাৰ্শিয়াল ক্লাছ এটা নতুনকে উদ্ভাৱন হয় ইভলভ হৈ আউট ইয়াতে ইভলভ হয় এই গোটেই সোসাইটি ওকে বাকি আমি ইফালে দেখা পাইছো যে সার্ভ আছে স্মল ল্যান্ড ওনার্স আছে টেনেন্টস আছে আৰু ল্যান্ডেড এরিস্টোক্রেটস আছে দোজ আর ডমিনেন্ট পিপল ওকে তো ইন্ডাষ্ট্রি আমি ইন্ডাষ্ট্ৰিয়েলাইজেশন জানো যে ইন্ডাষ্ট্ৰি প্ৰথম সেটা হৈছিল ইংলেণ্ডত আৰু সেই কাৰণে তেওঁলোকে বিভিন্ন জায়গা কলোনাইজ কৰিছিল ৰিসোৰ্স লাগিছিল ৰ মেটেৰিয়েলছ লাগিছিল আৰু তেওঁলোকে সেই ইন্ডাষ্ট্ৰিবোৰত বনাই মোস্টলি টেক্সটাইল আৰু হৈছিল কাপোৰ হৈছিল আৰু দে ইউজ টু মেক মেনি থিংস এন্ড সেল ইন দ্য এন্টায়াৰ ওয়ার্ল্ড ওকে তো industrialization began in England in the second half of the 18th century but in France and parts of the German states it occurred only during the 19th century the প্রথমে England হইছিল তারপর গ্র্যাজুয়ালি ফ্রান্স আর জার্মানি তাহলে ইন্ডাস্ট্রি হল মানে কি বুঝা যায় ইন্ডাস্ট্রি হল মানে ইন্ডাস্ট্রির আগতে কি প্ৰডাকশন হোৱা নাছিল হৈছিল কেনেকৈ হৈছিল ঘৰ হৈছিল কটেজ ইন্ডাস্ট্রি আছিল ঘৰত কাম কৰিছিল মানে ঘৰৰ পৰিয়ালৰ গোটেইজন মানুহে কাম কৰিছিল আজি যেনেকৈ আমি তাঁতশালৰ দেখা পাওঁ শুৱালকুছি গ'লে কি কয় ঘৰত মানুহে নিজৰ সাধাৰণ যিখিনি জেনেৰেল কামখিনি কৰে লগতে কাপোৰো অলপ বয় আৰু বয় পিনে সেইখিনি বিক্ৰী কৰে সো দিস ওয়াজ দ্য ওয়ে কিন্তু ইন্ডাস্ট্রি আহাৰ পিছত কি হ'ল এই নতুন ৱৰ্কিং পপুলেশ্যন এটা ওলাল যেনেকৈ কমাৰ্চিয়েল ক্লাছ এটা আৰম্ভ হ'ল ৱৰ্কিং পপুলেশ্যন এটা ইভলভ হ'ল ৱৰ্কিং পপুলেশ্যন কেনেকুৱা ৰাতিপুৱা ওলাই গ'ল কামলৈ সন্ধিয়া গুচি আহিলে মানে যি কাম কৰিব সেই ইন্ডাস্ট্ৰিৰ ভিতৰত কৰিব ঘৰ নকৰে and they will get a salary per month okay so that was the thing so this kind of a working population emerged out এইখিনিকে নিউ মিডল ক্লাস বুলি কৈ আছে কাৰণ আগতে কি আছিল ল্যান্ডেড এরিস্টোক্রেটস আছিল ৰজা মহাৰাজা আছিল দোজ ওয়ার এলাইড আৰু ডাইৰেক্ট ল্যান্ডলেস লেবাৰাৰ্স আছিল টেনেন্টস আছিল স্মল ল্যান্ড ওনাৰ্স আছিল মাজত মিডল ক্লাস বুলি কোন আছিল ওকে ওকে in its way তো এই যেটা ইন্ডাস্ট্রিয়ালাইজেশন স্টার্ট হল ইংল্যান্ডত হল তাৰপিছত ফ্ৰান্স আৰু জাৰ্মানীত হল নিউ সোশ্যাল গ্ৰুপস কেম ইনটু বিং নতুনকে কিছুমান সামাজিক গ্ৰুপ কিছুমান ইভলভ হল ইমাৰ্জ এটা আছিল ওয়ার্কিং ক্লাস পপুলেশন and the other was the middle class made up of the industrialists businessmen professionals who were the owners ঠিক আছে capitalists in central and eastern Europe these groups were smaller in number till late 19th century it was among the educated liberal middle class that ideas of national unity following the abolition of the autocratic privileges gained popularity তো কথাটো হৈছে এই যে প্ৰথম আছিল ৰজা মানে নেশন ষ্টেট বুলি তো একো নাই গোটেই সমাজখন কিংডম ক্যান্টনস বা ডাচিস এনেকুৱা ধৰণৰ ডিভাইড হৈ আছে সৰু সৰু ৰুলাৰ আছে অটোক্ৰেটিক ৰুলাৰ তেওঁলোক অটোনমাস টেৰিটৰি নিজৰ মতে শাসন কৰি আছে ঠিক আছে আৰু ডমিনেন্ট ক্লাছ এটা আছে কি এই এরিস্টোক্রেটস ল্যান্ডেড এরিস্টোক্রেটস তেওঁলোকে সমাজখন ডমিনেট কৰিছিল তেওঁলোকৰ গাঁৱতো ডাঙৰ ডাঙৰ এষ্টেট আছিল আৰু চহৰতো ঘৰ আছিল আৰু তাহাঁতৰ পপুলেশ্যন খুব কম আছিল আৰু মেজৰিটি মানুহ কি আছিল টেনেন্টস আছিল সাৰ্ভ আছিল স্মল ল্যান্ড ওনাৰ্স আছিল তাৰ পিছত দেখা গ'ল বেপাৰ বাণিজ্য হল ইন্ডাস্ট্রি আহিল ইংল্যান্ডত আহিল ফ্ৰান্সত আহিল জাৰ্মানীত আহিল তো নতুনকে এটা পপুলেশ্যন ইমাৰ্জ হ'ল আগতে ৰিচ আৰু পুৱাৰ আছিল এতিয়া নতুনকে এটা পপুলেশ্যন ইভলভ সেইটো হৈছে ৱৰ্কিং ক্লাছ পপুলেশ্যন বা মিডল ক্লাছ বুলি ক'ব পাৰি যিবোৰ বিজনেছমেন আছিল ইণ্ডাষ্ট্ৰিয়েলিষ্ট আছিল বা প্ৰফেচনেলছ আছিল
ওকে আৰু এই মিডল ক্লাছৰ মাজতে ন্যাশনাল ইউনিটিৰ প্ৰসংগ আহিছে বিকজ মিডল ক্লাছ মানে কি তাহাঁতৰ ওচৰত একদম গৰীবো নহয় একদম মাৰাত্মক ধনীও নহয় বাট দে হ্যাড দ্য মিনিমাম এমাউন্ট অফ মানি যিখিনি তেওঁলোকে এডুকেশ্যন ল'ব পাৰে বা এডুকেশ্যন লৈ ভাল চিন্তা চৰ্চা কৰিব পাৰে নলেজ আহৰণ কৰিব পাৰে সো তেওঁলোকে যেতিয়া বুজি পালে যে সমাজত এই অটোক্ৰেটিক প্ৰিভিলেজেছ কিছুমান মানুহে লৈ আছে বাকীসকলক দিয়া নাই সো দে ইউজ টু ৰেইজ দেয়াৰ ভইচ দে ইউজ টু লিড দ্য হোল ৰিভলিউশ্যন আৰু সেইখিনি মানুহে হৈছে এডুকেটেড মিডল ক্লাছ যিসকল লিবাৰেল বুলি কোৱা হয় বিভিন্ন সময়ত আৰু সেই তেতিয়া ৰিভলিউশ্যনবোৰ নেশ্যন ষ্টেট ফৰ্ম হোৱাৰ কাৰণে যিবোৰ ৰিভলিউশ্যন হৈছিলে সেইবোৰ মেক্সিমাম লিড কৰিছিলে এই এডুকেটেড মিডল ক্লাছ okay so that's all we covered two topics about from the part the making of nationalism in Europe hope you have all have understood this okay thank you that's all for today